ঋতুৰাজ আৰু আপুনি চাই আছে এছপিএম আইএছ একাডেমি আৰু ৰত্নকুবেৰ প্ৰেজেন্স টাইম এইট বিগ ৰিজাল্ট ডে। এই মুহূৰ্তত জনাইছোঁ কিয়নো দেশত দেখিবলৈ পোৱা গৈছে এন ডি এ চৰকাৰ গঠন কৰিবৰ বাবে আগবঢ়া পৰিলক্ষিত হৈছে। আৰু ইফালে যদি দেখিবলৈ পোৱা গৈছে এক্সিট পলক নস্যাত কৰি কিন্তু অগ্ৰগতি লাভ কৰিছে ইণ্ডি এলায়েন্সে। অসমৰ প্ৰেক্ষাপট যদিহে চাবলৈ যোৱা যায় তেনেহ'লে ডিব্ৰুগড়ত ইতিমধ্যে নিশ্চিত বিজয়ৰ দিশে আগবাঢ়িছে সৰ্বানন্দ সোণোৱাল। আনহাতে যোৰহাট সমষ্টিত গৌৰৱ গগৈ নিশ্চিত বিজয়ৰ দিশে আগবঢ়া পৰিলক্ষিত হৈছে। সমান্তৰালকৈ ধুবুৰী লোকসভা সমষ্টিত এক প্ৰকাৰ ৰকিবুল হুছেইনৰ বৃহৎ জয়ৰ দিশে আগবঢ়া পৰিলক্ষিত হৈছে। দৰং ওদালগুৰিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ বিজয় নিশ্চিত। এই মুহূৰ্তৰ সবাইটোকৈ ডাঙৰ খবৰটো জনাইছোঁ, অভিলেখ সংখ্যক ভোটত ইতিহাস ৰচিব ধুবুৰী সমষ্টিৰ পৰা ৰকিবুল হুছেইনে। 5 লক্ষাধিক ভোটত জয়লাভ কৰিব ৰকিবুল হুছেইনে। এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ জনাই আছোঁ, গৌৰৱ গগৈৰো ইতিমধ্যে বিজয় নিশ্চিত হৈ পৰিছে। তপন গগৈৰ সৈতে সমুখ সমৰত আছিল গৌৰৱ গগৈ আৰু আগবাঢ়ি আছে ফণীভূষণ চৌধুৰী। ডিব্ৰুগড়ত ইতিমধ্যেই জয়লাভ কৰিছে সৰ্বানন্দ সোণোৱালে আৰু তাৰ বিপৰীতে লুৰিণজ্যোতি গগৈয়ে বৃহৎ ভোটৰ ব্যৱধানত পৰাস্ত হোৱাৰ খবৰ আহি পৰিছে। বৃহৎ জয়ৰ দিশে লখিমপুৰৰ বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱা আগবঢ়া পৰিলক্ষিত হৈছে। অভিলেখ সংখ্যক ভোটত ইতিহাস ৰচিব ৰকিবুল হুছেইনে। 5 লক্ষাধিক ভোটত ইতিমধ্যেই অভিলেখ ৰচিবলৈ আগবাঢ়িছে ৰকিবুল হুছেইন। গৌৰৱ গগৈৰো এক প্ৰকাৰ বিজয় নিশ্চিত হৈ পৰিছে। আগবাঢ়ি আছে ভোটত ফণীভূষণ চৌধুৰী। ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱালে ইতিমধ্যে জয়লাভ কৰিছে। সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে লুৰিণজ্যোতি গগৈ এক প্ৰকাৰ মুখ ঠেকেঠা খাইছে এই নিৰ্বাচনত। আজিৰ দিনটোৰ বিগ আপডেট আমি শেহতীয়া আপডেট জনাই আছোঁ টাইম এইটৰ দৰ্শকসকলক। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইতিমধ্যে বাৰাণসী সমষ্টিৰ পৰা জয়লাভ কৰিছে। দেশত পুনৰ চৰকাৰ গঠনৰ দিশে আগবাঢ়িছে এন ডি এ আৰু এই পৰ্যন্ত এন ডি এ অগ্ৰগতি লাভ কৰি আছে 293খন আসনত। আৰু ইফালে ইণ্ডি এলায়েন্সেও 229খন আসনত অগ্ৰগতি লাভ কৰাৰ খবৰ আহি পৰিছে সমগ্ৰ দেশত। আৰু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে অসমৰ প্ৰেক্ষাপট যদিহে চাবলৈ যোৱা যায় তেনেহ'লে অসমৰ প্ৰেক্ষাপটত ইতিমধ্যে যোৰহাটৰ পৰা গৌৰৱ গগৈৰ নিশ্চিত বিজয়ৰ খবৰ আহি পৰিছে। এক প্ৰকাৰ নিশ্চিত বিজয়ৰ দিশে ধাৱমান হৈছে গৌৰৱ গগৈ। আৰু আনফালে দেখিবলৈ পোৱা গৈছে ৰকিবুল হুছেইনে অভিলেখ সংখ্যক ভোট লাভ কৰিছে। ধুবুৰী সমষ্টিৰ পৰা বদৰুদ্দিন আজমলক এক প্ৰকাৰ ধূলিচ্ছাদ কৰিছে। বদৰুদ্দিন আজমলক ধূলিচ্ছাদ কৰি ৰকিবুল হুছেইনে বিজয়ৰ নিচান উৰুৱা পৰিলক্ষিত হৈছে। সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে দৰং ওদালগুৰি সমষ্টিত দিলীপ শইকীয়াই বৃহৎ জয়ৰ দিশে আগবঢ়া পৰিলক্ষিত হৈছে। লখিমপুৰতো প্ৰদান বৰুৱাই একে পৰিস্থিতিৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে। প্ৰদান বৰুৱাইও বৃহৎ বিজয়ৰ দিশে আগবঢ়া খবৰ আহি পৰিছে। বিভিন্ন প্ৰান্তৰ খবৰ এই মুহূৰ্তত আমি টাইম এইটৰ দৰ্শকসকলক জনাই আছোঁ। শিলচৰত ইতিমধ্যে পৰিমল শুক্ল বৈদ্যয়েও এক প্ৰকাৰ বিজয়ৰ দিশে আগবঢ়া পৰিলক্ষিত হৈছে। ডাঙৰ খবৰ জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক, এক প্ৰকাৰ নিশ্চিত বিজয়ৰ দিশে আগবাঢ়িছে গৌৰৱ গগৈ। আৰু সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে এক প্ৰকাৰ অভিলেখ সংখ্যক ভোটত বিজয় সাব্যস্তৰ দিশে আগবাঢ়িছে ৰকিবুল হুছেইন। ধুবুৰীত নিজৰ দুৰ্গত বদৰুদ্দিন আজমলক ধূলিচ্ছাদ কৰি ৰকিবুল হুছেইনৰ অগ্ৰগতিয়ে স্বাভাৱিকতেই দৃষ্টি নিবদ্ধ কৰিছে সমগ্ৰ ৰাজ্যবাসীৰ। আৰু সমান্তৰালকৈ এটা গুৰুত্বপূৰ্ণ সমষ্টি আছিল যোৰহাট, য'ত দুই গগৈৰ মাজত যুঁজ হৈছিল, তপন গগৈ বনাম গৌৰৱ গগৈ। আৰু সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে এতিয়া এক্সিট পলক নস্যাত কৰি গৌৰৱ গগৈয়ে বিপুল ভোটত অগ্ৰগতি লাভ কৰি এক প্ৰকাৰ নিশ্চিত বিজয়ৰ দিশে আগবাঢ়িছে যোৰহাট সমষ্টিত। সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্তৰ খবৰ এই মুহূৰ্তত আমি জনাই আছোঁ। কৰিমগঞ্জত সমান্তৰালকৈ শিলচৰতো দেখিবলৈ পোৱা গৈছে অগ্ৰগতি বিজেপি প্ৰাৰ্থীৰ। আৰু গুৱাহাটীত বিজুলী কলিতা মেধিয়ে অগ্ৰগতি লাভ কৰি আছে। নগাঁৱত প্ৰদ্যুৎ বৰদলৈ লাভ কৰি আছে অগ্ৰগতি, বিপুল ভোটত বিজয় সাব্যস্ত হোৱাৰ দিশে প্ৰদ্যুৎ বৰদলৈ আগবাঢ়ি থকাৰ খবৰ আহি পৰিছে। ডিব্ৰুগড়ত ইতিমধ্যে নিশ্চিত বিজয় সাব্যস্ত কৰিছে সৰ্বানন্দ সোণোৱালে। লখিমপুৰত প্ৰদান বৰুৱাৰ অগ্ৰগতি দেখিবলৈ পোৱা গৈছে। দৰং ওদালগুৰিত দিলীপ শইকীয়াৰ অগ্ৰগতি দেখিবলৈ পোৱা গৈছে। এক প্ৰকাৰ নিশ্চিত বিজয়ৰ দিশে আগবাঢ়িছে দিলীপ শইকীয়া। শোণিতপুৰত ৰঞ্জিত দত্তৰ অগ্ৰগতি। আৰু ধুবুৰীত বদৰুদ্দিন আজমলৰ নিজৰ দুৰ্গত এতিয়া হাহাকাৰ পৰিস্থিতি, কিয়নো
ৰকিবুল হুছেইনে ধুবুৰীৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আৰু অভিলেখ সংখ্যক ভোটত এই পৰ্যন্ত আগবাঢ়ি আছে ৰকিবুল হুছেইন। 5 লাখতকৈ অধিক ভোটত বিজয় সাব্যস্ত হ'ব ৰকিবুল হুছেইন। ইতিমধ্যে নিশ্চিত বিজয়ৰ দিশে আগবাঢ়িছে ৰকিবুল হুছেইন ধুবুৰী সমষ্টিত আৰু এক প্ৰকাৰ ধূলিচ্ছাদ হৈছে বদৰুদ্দিন আজমল। আৰু বৰপেটা লোকসভা সমষ্টিত অগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী আগবাঢ়ি আছে। বিজেপি মিত্ৰজোঁটৰ অগপ সমৰ্থিত প্ৰাৰ্থী ফণীভূষণ চৌধুৰীও নিশ্চিত বিজয়ৰ দিশে আগবঢ়া পৰিলক্ষিত হৈছে। আৰু আনফালে যদিহে চাবলৈ যোৱা যায় তেনেহ'লে দেখিবলৈ পোৱা গৈছে কাজিৰঙা সমষ্টিত কিন্তু কামাখ্যা প্ৰসাদতা চায়ো এক প্ৰকাৰ বিজয়ৰ দিশে আগবঢ়া পৰিলক্ষিত হৈছে। কৰিমগঞ্জত কৃপানাথ মাল্লা আৰু সমান্তৰালকৈ শিলচৰত পৰিমল শুক্লবৈদ্যও এক প্ৰকাৰ আগবাঢ়িছে নিশ্চিত বিজয়ৰ দিশে। এই মুহূৰ্তৰ ইলেকশ্যন আপডেট টাইম এইটৰ দৰ্শকসকলক জনাই আছোঁ। এছ পি এম আই এছ একাডেমী আৰু ৰত্নকুবেৰ প্ৰেজেঞ্চ ইলেকশ্যনছ ৰিজাল্ট আপডেট এই মুহূৰ্তত আমি জনাই আছোঁ। ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱালে ইতিমধ্যে নিশ্চিত বিজয় লাভ কৰিছে। লুৰিণজ্যোতিক পৰাস্ত কৰি ইতিমধ্যে 2,40,000তকৈ অধিক ভোটত সৰ্বানন্দ সোণোৱালে পুনৰবাৰ ধৰিছে সমষ্টিটোৰ শাসনৰ বাকজৰী। আৰু সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে পুনৰবাৰ দেশত NDA চৰকাৰ। কিন্তু ক্ৰমাগতভাৱে এটা কথা লক্ষ্য কৰিব লাগিব, শেহতীয়া প্ৰায় আটাইকেইটা সংস্থাই প্ৰকাশ কৰা এক্সিট পলৰ মতে 400 পাৰ কৰাৰ কথা আছিল। আৰু সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে প্ৰান্তৰ খবৰ আহি পৰিছে এক্সিট পলেও বিভিন্ন এক্সিট পলে 400 পাৰৰ কথা কৈছিল। আৰু সমান্তৰালকৈ বিজেপিৰ বিভিন্ন শীৰ্ষ নেতৃত্বই 400 পাৰ হোৱাৰ শ্লোগান দিছিল। কিন্তু বৰ্তমান সময়ৰ যদিহে প্ৰেক্ষাপট চোৱা যায় তেনেহ'লে বৰ্তমান সময়লৈকে 296খন আসনত অগ্ৰগতি লাভ কৰি আছে বিজেপিয়ে। তাৰ সমান্তৰালকৈ 229খন আসনত ইণ্ডি এলায়েন্স আগবঢ়া পৰিলক্ষিত হৈছে। আৰু শেহতীয়া এক্সিট পলক নস্যাত কৰি এক খবৰ আহি পৰিছে আৰু বৃহৎ জয়ৰ দিশে লখিমপুৰৰ প্ৰাৰ্থী প্ৰদান বৰুৱা ইতিমধ্যে আগবাঢ়ি থকাৰ খবৰ আহি পৰিছে। অসমৰ প্ৰেক্ষাপট জনাইছোঁ, দৰং ওদালগুৰিৰ প্ৰাৰ্থী দিলীপ শইকীয়াই বিজয় নিশ্চিত কৰিছে। আৰু NDA চৰকাৰৰ গঠনৰ দিশে ইতিমধ্যে NDA আগবঢ়া পৰিলক্ষিত হৈছে।